অইল ইন্ডিয়া লিমিটেডৰ সৌজন্যত সদৌ জাতীয়তাবাদী যুৱ সন্মিলন আৰু লাহোৱাল তথা বকুলবাসী ৰাইজৰ সহযোগত দুদিনীয়াকৈ অনুষ্ঠিত বকুল গ্ৰাম্য ক্ৰীড়া সমাৰোহৰ আজি সফল সামৰণি পৰে। বকুল উচ্চ ইংৰাজী বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত সমাৰোহত জিলাখনৰ বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে। সমাৰোহত অনুষ্ঠিত কৰা হয় ছাত্ৰ ছাত্ৰী আৰু খেলুৱৈসকলৰ মাজত বিভিন্ন প্ৰতিযোগিতাৰ আৰ্ভিটিভিৰ কেমেৰাত বন্দী হোৱা গ্ৰাম্য ক্ৰীড়া সমাৰোহৰ এই দৃশ্যসমূহলৈ মন কৰক। খো খো প্ৰতিযোগিতাত এইদৰে ভাগ লৈছে গ্ৰাম্য অঞ্চলৰ খেলুৱৈয়ে। যথেষ্ট উন্নত প্ৰদৰ্শন দেখুৱাবলৈ সক্ষম হোৱা খেলুৱৈসকলৰ প্ৰদৰ্শনত সন্তুষ্টি প্ৰকাশ কৰিছে বিচাৰকসকলে। ইফালে ছাত্ৰীসকলৰ কাবাডী দলৰ প্ৰদৰ্শন আছিল সমাৰোহৰ আন এক আকৰ্ষণ। এইদৰে প্ৰতিপক্ষ খেলুৱৈক প্ৰত্যাহ্বান জনাইছিল প্ৰতিগৰাকী খেলুৱৈয়ে। বিয়লি অনুষ্ঠিত হয় বঁটা বিতৰণী, মুকলি সভা আৰু সমাৰোহ উপলক্ষে প্ৰকাশিত ক্ৰীড়াংগন শিক্ষক স্মৃতি গ্ৰন্থ উন্মোচনী অনুষ্ঠান। সমাৰোহৰ সন্দৰ্ভত কি কয় শুনক উদ্যোক্তাসকলে। আজি আমি সদৌ অসম জাতীয়তাবাদী যুৱ সন্মিলন লাহোৱাল যুৱ সংঘ তথা বকুলবাসী ৰাইজৰ সহযোগত আৰু অইল ইণ্ডিয়া লিমিটেডৰ সৌজন্যত আমি যোৱাকালি 2 নৱেম্বৰৰ পৰা আজি 3 নৱেম্বৰ আমি দুদিনীয়া কাৰ্যসূচীৰে আমাৰ বকুল গ্ৰাম্যকীয় সমাৰোহখন আমি আয়োজন কৰি আছোঁ আৰু আজি আমাৰ অন্তিম দিন। আমি আহি আজি এতিয়া লাষ্ট আমাৰ কাবাডী আৰু এই খো খো প্ৰতিযোগিতাত আমি উপনীত হৈছোঁ, একেবাৰে অন্তিম প্ৰতিযোগিতা এইকেইটা, আৰু ইয়াৰ পিছতে আমি মুকলি সভা আৰম্ভ কৰিম প্ৰাইজ বিতৰণী। কিন্তু কথাটো হ'ল, আটাইতকৈ ডাঙৰ কথা, অইল ইণ্ডিয়া লিমিটেড দুলীয়াজানৰ আমি তেখেতলোকৰ সৌজন্যত, তেখেতলোকৰ আৰ্থিক বৰঙণিত আমি আজি এই দুদিনীয়া কাৰ্যসূচীয়ে বনাধ্য কিছুমান কাৰ্যসূচী লৈ আজি আমি এই গ্ৰাম্যকীয় সমাৰোহখন আমি ইয়াত অনুষ্ঠিত কৰি আছোঁ। গতিকে আজি এই আপোনালোকৰ চেনেলৰ তৰফৰ পৰা আমি অইল ইণ্ডিয়া লিমিটেডলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। তাৰ উপৰিও আজি আমাৰ এই দুদিনীয়া কাৰ্যসূচীত আমাৰ যিসকল স্কুল তথা এই ওচৰে পাঁজৰে যিবিলাক গাঁৱৰ ছাত্ৰ ছাত্ৰীয়ে আহি কিনি আমাৰ এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে, আজিৰ দিনটোত আমাৰ এই মুকলি সভাত আমি যিসকল প্ৰতিযোগীয়ে তেখেতলোকৰ পাৰদৰ্শিতা দেখাইলে তেখেতলোকক আমি আজি প্ৰাইজ বিতৰণ কৰিম। তাৰ উপৰিও আজি আমাৰ এই মুকলি সভাত আমাৰ এখন ক্ৰীড়াংগন বুলি এখন আমি স্মৃতিগ্ৰন্থ তৈয়াৰ কৰি উলিয়াইছোঁ আৰু সেই স্মৃতিগ্ৰন্থখন আমি ইয়াত উন্মোচন কৰিম। ব্যুৰো ৰিপৰ্ট, RVTV।